নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাখ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই তোমালোকৰ লগত আলোচনা কৰিম উদ্ভিদ আৰু প্ৰাণী সংৰক্ষণ নামৰ তোমালোকৰ যিটো লেচন আছে ছায়েন্সৰ লেচনটোৰ কমপ্লিট প্ৰশ্ন উত্তৰ সম্পৰ্কে। গতিকে তোমালোকে যদি ক্লাছ এইটত পঢ়ি আছা তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাবা, আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটি লাইক কৰিবলৈ নাপাহৰিবা। অ'কে, চ' মই তোমালোকক প্ৰতিটো প্ৰশ্নৰ উত্তৰ এক্সপ্লেইন কৰি যাম যাতে তোমালোকে ভাল ধৰণে কথাবিলাক বুজি পোৱা হওক। এক নম্বৰত তোমালোকে মন কৰিবা, নিজৰ কিতাপতো লিখা আছে যে খালী ঠাইবোৰ কৰা। ক নম্বৰত আছে প্ৰাণীসমূহক সিহঁতৰ প্ৰাকৃতিক আৱাসস্থলীত সংৰক্ষণ কৰি ৰখা ঠাইকে ডেছ বুলি কোৱা হয়। উত্তৰ হৈছে চিৰিয়াখানা বুলি কোৱা হয়। খ নম্বৰ প্ৰশ্ন মন কৰা, এটা নিৰ্দিষ্ট অঞ্চলত পোৱা প্ৰজাতিক ডেছ বুলি জনা যায়। উত্তৰ হৈছে থলুৱা প্ৰজাতি। এতিয়া বান্দৰ, গঁড়, হৰিণ, তাৰপিছত বাঘ, ভালুক, এইবিলাক এটা এটা নিৰ্দিষ্ট অঞ্চলতহে পোৱা যায়। মানুহৰ মাজত বাঘ নাথাকেহি, নহয় জানো? এতিয়া এটা নিৰ্দিষ্ট অঞ্চলত পোৱা প্ৰজাতিক থলুৱা প্ৰজাতি বুলি জনা যায়। এতিয়া বান্দৰো বহুত কিছুমান থলুৱা প্ৰজাতি আছে। আমাৰ ঘৰৰ কিনাৰতে এডোখৰ ডাঙৰ হাবি আছে। এতিয়া সেই হাবিত যিসমূহ বান্দৰ থাকে সেই বান্দৰসমূহ বেলেগ ঠাইত পোৱা নাযায়, খুব ৰেয়াৰ হয়, ঠিক আছে? এতিয়া সেইটো আমাৰ ইয়াৰ লোকেল হয়, মানে আমাৰ ইয়াৰ থলুৱা প্ৰজাতি হয়, লোকেল স্পেচিছ হয়। অ'কে, বুজি পাইছা? গ নম্বৰ প্ৰশ্ন, ডেছৰ পৰিৱৰ্তনৰ বাবে পৰিভ্ৰমী চৰাইবোৰে বহু দূৰণিৰ ঠাইলৈ উৰি যায়। উত্তৰ হৈছে জলবায়ুৰ পৰিৱৰ্তনৰ বাবে পৰিভ্ৰমী চৰাইবোৰে বহু দূৰণিলৈ উৰি যায়, নতুবা বহু দূৰণিৰ ঠাইলৈ উৰি যায়। জলবায়ুৰ পৰিৱৰ্তন মানে কি? সেই পৰিৱেশটোৰ পৰিৱৰ্তন, জলৰ বায়ু, ঠিক আছে? সেই চৰাইখিনি যিডোখৰ ঠাইত থাকে সেই ঠাইডোখৰ গৰমৰ দিনত কেনেকুৱা হয়, ঠাণ্ডা দিনত কেনেকুৱা হয়, তাত খাবলৈ বাৰ মাহে থাকেনে নাথাকে, এই সকলোবিলাক কথাৰ ওপৰত নিৰ্ভৰ কৰে আমাৰ। এই সকলোবিলাক কথাকে মানে জলবায়ু নামৰ শব্দটোৱে সাঙুৰি লয়। অ'কে, এটাৰ পৰা আনটো পৃথক কৰা বন্যপ্ৰাণী অভয়াৰণ্য আৰু জীৱমণ্ডল সংৰক্ষিত অঞ্চল। উত্তৰ হৈছে বন্যপ্ৰাণী অভয়াৰণ্য আৰু জীৱমণ্ডল সংৰক্ষিত অঞ্চলৰ মাজত থকা পাৰ্থক্য হৈছে ক্ৰমে অভয়াৰণ্য। অভয়াৰণ্য কি হয়? অভয়াৰণ্য হ'ল প্ৰাণীসমূহ আৰু সিহঁতৰ আৱাসস্থলীৰ কোনো ধৰণৰ ক্ষতিসাধন নোহোৱা নকৰাকৈ সুৰক্ষা প্ৰদান কৰা অঞ্চল। ইয়াত প্ৰাণী বধ কৰা নিষিদ্ধ আৰু ইয়াকে অভয়াৰণ্য বুলি জনা যায়, ঠিক আছে? মানে ইয়াত অভয়াৰণ্যত কি হয়, সকলোবিলাক জীৱ সংৰক্ষণ সংৰক্ষিতভাৱে ৰখা যায়, ঠিক আছে? তাত তোমালোকে জীৱ জন্তু মাৰিব নোৱাৰা। এতিয়া কাজিৰঙা বৃক্ষত কাজিৰঙালৈ যদি তোমালোকে যোৱা, মানাহলৈ যদি তোমালোকে যোৱা, পবিতৰ অভয়াৰণ্যলৈ যদি তোমালোকে যোৱা, তেনেহ'লে তোমালোকে তাত গৈ জীৱ জন্তুবিলাকক কিল কৰিব নোৱাৰা। যদি তোমালোকে তেনেকুৱা কৰা তেতিয়া তোমালোকক পুলিচে এৰেষ্ট কৰিব, ঠিক আছে? বুজি পাইছা চাগে? জীৱমণ্ডল সংৰক্ষিত অঞ্চল। জীৱমণ্ডল সংৰক্ষিত অঞ্চল হ'ল বন্যপ্ৰাণী, উদ্ভিদ আৰু প্ৰাণীজাত সম্পদসমূহৰ সৈতে সম্পদসমূহৰ লগতে সেইবোৰ অঞ্চলত বাস কৰা জনজাতি আৰু পৰম্পৰাগত জীৱনশৈলী সংৰক্ষণ কৰিবলৈ সুৰক্ষা প্ৰদান কৰা ভূ অঞ্চল, আৰু ইয়াকে কোৱা হয় জীৱমণ্ডল সংৰক্ষিত অঞ্চল। অ'কে, চিৰিয়াখানা আৰু অভয়াৰণ্যৰ মাজত থকা পাৰ্থক্যসমূহ হ'ল ক্ৰমে চিৰিয়াখানা, যি অঞ্চলত প্ৰাণীসমূহক সিহঁতৰ প্ৰাকৃতিক আৱাসস্থলীত সংৰক্ষণ কৰি ৰখা হয় তাকে চিৰিয়াখানা বোলে। অ'কে, আৰু অভয়াৰণ্য কি? অভয়াৰণ্য হ'ল এক বৃহৎ বনাঞ্চল য'ত বন্যপ্ৰাণীসমূহৰ সুৰক্ষা আৰু স্বাভাৱিক জীৱন যাপনৰ ব্যৱস্থা কৰা হয়। অভয়াৰণ্যটো প্ৰাণী বধ বা চিকাৰ কৰা নিষিদ্ধ। এইটো হ'ল অভয়াৰণ্য আৰু চিৰিয়াখানাৰ মাজৰ পাৰ্থক্য। বিপন্ন আৰু বিলুপ্ত প্ৰজাতিৰ মাজত থকা পাৰ্থক্যসমূহ হৈছে ক্ৰমে বিপন্ন প্ৰজাতি কি? যিবোৰ প্ৰাণীৰ সংখ্যা এটা নিৰ্দিষ্ট পৰ্যায়লৈহে হ্ৰাস হৈ বিলুপ্তিৰ পথেৰে গৈ আছে তাকে কি বুলি কোৱা হয়, বিপন্ন প্ৰজাতি বুলি কোৱা হয়। মানে এইবিলাক প্ৰজাতি লাহে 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 নাইকিয়া হৈ গৈছে, মানে সংখ্যা কমি গৈছে আৰু লাহে লাহে নাইকিয়া হৈ গৈছে। আৰু বিলুপ্ত প্ৰজাতি কি? ইয়াত এইটো মন কৰিবা হা, ইয়াত এইটো অকণমান কনফিউজিং লাগি থকা কনচেপ্ট হয়। মানে বিপন্ন আৰু বিলুপ্ত দুইটা মানে ৱৰ্ড আমি একেটা মিনিঙৰ নিচিনা দেখিছোঁ যদিও একেটা নহয়। মানে এটা বিপন্ন প্ৰজাতি মানে কি, যিবোৰৰ সংখ্যা বৰ্তমান আমাৰ পৃথিৱীত আছে যিবিলাক প্ৰজাতি, আৰু যিবিলাক প্ৰজাতি নেকি কি হৈছে, আছে হয় কিন্তু তাৰ সংখ্যা লাহে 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 কমি কমি গৈ আছে, মানে এটা নিৰ্দিষ্ট পৰ্যায়লৈ হ্ৰাস পাইছে। অ'কে, ডেট ইজ কল হোৱাট, ডেট ইজ কল বিপন্ন প্ৰজাতি। অ'কে, নেক্সট আহিলে বিলুপ্ত প্ৰজাতি। বিলুপ্ত প্ৰজাতিবোৰ পৃথিৱীৰ পৰা বহু বছৰ আগতেই নোহোৱা হৈ গৈছে। উদাহৰণস্বৰূপে তোমালোকে ডাইনছৰ কথা লিখিব পাৰা, আৰু বিভিন্ন ধৰণৰ জীৱ জন্তু আছিলে আগতে আমাৰ পৃথিৱীত, কিন্তু সেইবিলাক লাহে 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 সেইবিলাকৰ সংখ্যা কমি আহিছে, নাইকিয়া হৈ গৈছে।
ওকে বুঝিব পাৰিছা ধৰিব পাৰিছা যদি বুজিব পাৰিছা তেনেহ'লে এটা লাইক কৰি দিবলৈ নাপাহৰিবা ঠিক আছে বিলুপ্ত মানে নাইকিয়া হৈ যায় একচুৱেলি উদ্ভিদ কুল আৰু প্ৰক্ষিপ প্ৰাণী কুল উদ্ভিদ কুল আৰু প্ৰাণী কুলৰ মাজত থকা পাৰ্থক্য হৈছে উদ্ভিদ কুল কোনো এক বিশেষ অঞ্চলত পোৱা উদ্ভিদক উদ্ভিদ কুল বুলি কোৱা হয় নতুবা উদ্ভিদ কুল বোলে প্ৰাণী কুল কোনো বিশেষ অঞ্চলত থকা প্ৰাণীসমূহক প্ৰাণী কুল বোলে অ'কে ইমান দখলকৈ তোমালোকে লিখি দিবা বনাঞ্চল ধ্বংসৰ প্ৰভাৱ তলত দিয়াবোৰত কেনেদৰে পৰে আলোচনা কৰা এইটো খুব ইম্পৰ্টেণ্ট হয় তোমালোকৰ কাৰণে জনাত আৰু এইটো তোমালোকে পৰীক্ষাত লিখিবৰ কাৰণে বুলি নহয় তোমালোকে নিজেও জানিবৰ কাৰণে তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় তোমালোকে এইবিলাক কথা জানিব লাগে একচুৱেলি ঠিক আছে চ' বনাঞ্চল ধ্বংসৰ প্ৰভাৱ তলত দিয়াবোৰত কেনেধৰণে পৰিছে লিখা এক নম্বৰতে আছে বন্যপ্ৰাণী যে বনাঞ্চল ধ্বংস কৰি দিয়াৰ ফলত বন্যপ্ৰাণীৰ ওপৰত তাৰ কেনেকুৱা ধৰণে বেয়া প্ৰভাৱ পৰিছে এই সম্পৰ্কে আমি লিখিব লাগিব অ'কে বন্যপ্ৰাণী বনাঞ্চল ধ্বংসৰ প্ৰভাৱত বন্যপ্ৰাণীৰ পৰিৱেশ বিনষ্ট হয় বনাঞ্চলত থকা প্ৰাণীৰ বাসস্থান আৰু জলবায়ুৰ পৰিৱৰ্তন ঘটে ফলত প্ৰাণীবোৰ বিপন্ন হ'বলৈ ধৰে আৰু অৱশেষত বিলুপ্তি ঘটে এতিয়া চোৱা বনাঞ্চল ধ্বংসৰ ফলত কি হয় বনাঞ্চল ধ্বংসৰ ফলত এতিয়া যিবিলাক ৱাইল্ড এনিমেল যিবিলাক বন্যপ্ৰাণী সেইবিলাক ক'ত থাকে সেইবিলাকতো বনাঞ্চলত থাকিব ন অৰণ্যত থাকিব এতিয়া আমি যদি অৰণ্যখন ধ্বংস কৰি দিওঁ সিহঁতি ক'ত থাকিব সিহঁতিতো থাকিবৰ কাৰণে জেগা নাপাব আৰু বনাঞ্চল ধ্বংস কৰাৰ ফলত সিহঁতৰ ঘৰকেইটা নাইকিয়া হ'ব ঠিক আছে আমাৰ ঘৰটো যদি কোনোবাই ভাঙি দিয়ে আমি ক'ত থাকিম অ'কে আৰু বনাঞ্চল ধ্বংস কৰাৰ ফলত তাৰ আৰু এটা নেগেটিভ পইণ্ট কি হয় যে জলবায়ুৰ বেয়াকৈ মানে পৰিৱৰ্তন ঘটে ঠিক আছে তোমালোকে এনেই মন কৰিবা যিবিলাক ঠাইত বহুত বেছিকৈ গছ গছনি কটা যায় সেই অঞ্চলবিলাকত খেতি বাতিবোৰ বেছিকৈ নহয় ঠিক আছে এইটো এটা মানে নেগেটিভ পইণ্ট হয় বনাঞ্চল ধ্বংস কৰিলে আমি দেখিবলৈ পাওঁ এই পইণ্টটো ইয়াৰ ফলত কি হয় ফলত প্ৰাণীবোৰ বিপন্ন হ'বলৈ ধৰে তাৰমানে ফলত প্ৰাণীবিলাক লাহে লাহে কমি আহিবলৈ ধৰে প্ৰাণীবিলাকৰ সংখ্যা লাহে লাহে কমি আহিবলৈ ধৰে আৰু অৱশেষত বিলুপ্তি হয়গৈ অ'কে ধৰিব পাৰিছা অ'কে নেক্সট আহিলে পৰিৱেশ বনাঞ্চল ধ্বংস হ'লে পৃথিৱীৰ বায়ুমণ্ডলৰ উষ্ণতা বাঢ়িব সেউজ গৃহৰ প্ৰভাৱে দেখা দিব পৰিৱেশ প্ৰদূষিত হ'ব বৰষুণ কমি যাব বায়ুমণ্ডলত অক্সিজেনৰ পৰিমাণ কমি যাব ফলত প্ৰাণী কুলৰ উশাহ নিশাহৰ সমস্যাই দেখা দিব মাটিৰ উৰ্বৰতাও কমি যাব এটা বনাঞ্চল ধ্বংস হ'লে আমাৰ পৃথিৱীৰ বায়ুমণ্ডলৰ উষ্ণতা বাঢ়িব বায়ুমণ্ডলৰ উষ্ণতা বাঢ়িব মানে কি তোমালোকে এনেই মন কৰিবা আগৰ তুলনাত বৰ্তমান সময়ত আমি বেছি গৰম পাইছোঁ আৰু এইটো কিয় হৈছে এইটো আমাৰ মানুহৰ নিজৰ ভুলৰ কাৰণে হৈছে আগতে গছ গছনি বহুত আছিলে বনাঞ্চল বহুত আছিলে কিন্তু লাহে লাহে সেইবিলাক চব মানুহে কাটি মেলি নাইকিয়া কৰি দিলে ফলত আমাৰ বায়ুমণ্ডলৰ উষ্ণতা বাঢ়িছে বায়ুমণ্ডলটো গৰম হৈছে ফলত সেউজ গৃহৰ প্ৰভাৱে দেখা দিছে পৃথিৱীত গ্ল'বেল ৱাৰ্মিং হৈছে গোলকীয় উষ্ণতা বৃদ্ধি পাইছে ঠিক আছে বৰষুণ কমি গৈছে আৰু বায়ুমণ্ডলত অক্সিজেনৰ পৰিমাণো কমি গৈছে ফলত আমাৰ প্ৰাণী কুলৰ উশাহ নিশাহৰ সমস্যাই দেখা দিব লাহে লাহে ঠিক আছে আৰু মাটিৰ উৰ্বৰতাও কমি যাব আৰু মাটিৰ যদি উৰ্বৰতা কমি যায় তেতিয়া কি হ'ব তেতিয়া কি হ'ব বাৰু মাটিৰ উৰ্বৰতা কমি গ'লে খেতি বাতি নহ'ব আৰু খেতি বাতি নহ'লে আমি জীয়াই থাকিব নোৱাৰিম আমি কি খাই জীয়াই থাকিম নহয় জানো অ'কে আই থিংক তোমালোকে ধৰিব পাৰিছে কথাবিলাক নেক্সট আহিলে গাঁও মানে গ্ৰাম্য অঞ্চল বনাঞ্চল ধ্বংস হ'লে গাঁও অঞ্চলত বৰষুণৰ পৰিমাণ কমি যাব মাটিৰ উৰ্বৰতা কমি যাব ফলত খেতি বাতি কৰিবলৈ অসুবিধা হ'ব গাঁওবাসীয়ে অৰ্থনৈতিক সমস্যাত ভুগিব লাগিব প্ৰাকৃতিক দুৰ্যোগ বানপানী আদিয়ে গৰাখহনীয়াৰ সৃষ্টি কৰিব এইবিলাক কথা তোমালোকে জানা নহয় জানো মথাই কিনাৰত সদায় সেইকাৰণে সদায় আমি গছ গছনি ৰুব লাগে ঠিক আছে গছ গছনি মথাই কিনাৰত আজিকালি কাটিছে কাৰণে মথাৰিবিলাক ভাঙিবলৈ সুবিধা পাইছে যদি মথাৰি কিনাৰত গছ থাকিলে হয় তেনেহ'লে সেই মথাৰি কিনাৰৰ মাটিখিনি নদীয়ে টানি নিব নোৱাৰিলে হয় কাৰণ গছৰ সিপাই মাটি খামুচি মাৰি ধৰি থাকে নহয় জানো আৰু গ্ৰাম্য অঞ্চলত যদি বনাঞ্চলবিলাক লাহেকৈ কাটি দিয়ে তেতিয়া কি হ'ব সেই গ্ৰাম্য অঞ্চলত বৰষুণৰ পৰিমাণ কমি যাব ফলত খেতি বাতি কৰিবলৈ অসুবিধা হ'ব এতিয়া গ্ৰাম্য অঞ্চলৰ বেছিভাগ মানুহ অৰ্থনৈতিক দিশবিলাকত যদি চাওঁ তেনেহ'লে প্ৰায়ভাগ মানুহৰে অৰ্থনৈতিক দিশটো নিৰ্ভৰ কৰে খেতি বাতিৰ ওপৰত খেতি বাতি নোহোৱা হ'ব খেতি বাতি নোহোৱা হ'লে কি হ'ব মানুহে অৰ্থনৈতিক সমস্যাত ভুগিব নহয় জানো নগৰ অঞ্চলত বনাঞ্চল ধ্বংস কৰিলে কেনেকুৱা সমস্যাই দেখা দিব যে নগৰ অঞ্চলত গাড়ী মটৰ বেছিকৈ চলে বাবে বনাঞ্চল ধ্বংস হ'লে তাত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি পাব ফলত মানুহৰ উশাহ নিশাহ লোৱাত কষ্ট হ'ব বনাঞ্চল ধ্বংস হ'লে প্ৰদূষণৰ মাত্ৰা বাঢ়িব গৰমৰ মাত্ৰা বাঢ়িব ঠিক আছে ধৰিব পাৰিছানে বাৰু এইবিলাক কথা সিমান এটা এক্সপ্লেনেশ্যনৰ প্ৰয়োজন নাই অ'কে পৃথিৱী বনাঞ্চল ধ্বংসৰ পথত পৃথিৱীৰ গোলকীয় উষ্ণতা বাঢ়ি যাব যাক আমি ইংলিছত গ্ল'বেল ৱাৰ্মিং বুলি কওঁ মানে আমাৰ যিটো
আমাৰ যিটো গ্ল'ব, আমাৰ যিখন পৃথিৱী, পৃথিৱীখনৰ উষ্ণতা, পৃথিৱীৰ এটা নৰ্মেল টেম্পাৰেচাৰ আছে, কিন্তু নৰ্মেল টেম্পাৰেচাৰতকৈ বাঢ়ি গৈছে লাহে লাহে, আৰু সেই গোটেই প্ৰক্ৰিয়াটোক আমি গ্ল'বেল ৱাৰ্মিং বুলি কওঁ। অ'কে, তোমালোকে যদি গ্ল'বেল ৱাৰ্মিং কি বস্তু বুজি পোৱা নাই তেনেহ'লে ইউটিউবত চাৰ্চ কৰিবা গ্ল'বেল ৱাৰ্মিং বাই পোলাখ চাংমাই নতুবা পোলাখ দাদা, পাই যাবা তোমালোকে, ঠিক আছে? সেই সম্পৰ্কে তোমালোকে চাবা। আৰু সেউজ গৃহৰ প্ৰভাৱ ঘটাৰ ফলত পাহাৰ পৰ্বতৰ ওপৰত থকা বৰফবোৰৰ গলন আৰম্ভ হ'ব, ফলত নামনি অঞ্চলত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব পাৰে, মাটিৰ উৰ্বৰতা কমি যাব, ভূপৃষ্ঠ শিলাময় হ'ব, সাগৰ পৃষ্ঠৰ উচ্চতা বাঢ়িব, মানে সাগৰ পৃষ্ঠৰ উখান হ'ব। অ'কে, চ' কি হ'ব জানা, গ্ল'বেল ৱাৰ্মিং যদি হয়, গোলকীয় উষ্ণতা যদি বৃদ্ধি হয়, পাহাৰৰ ওপৰত টেম্পাৰেচাৰ যিহেতু আটাইতকৈ ল' হয়, আটাইতকৈ কম হয়, গতিকে পাহাৰৰ ওপৰত থকা যিবিলাক বৰফ, বৰফবিলাক গলিবলৈ আৰম্ভ কৰিব, আৰু বৰফবিলাক গলিবলৈ আৰম্ভ কৰিলে পানীখিনিতো তললৈ নামি আহিব ন, এটা গোটা অৱস্থাত আছে কাৰণে ওপৰত আছে, এটা পানীখিনি যদি তললৈ নামি আহে কি হ'ব, আমাৰ পৃথিৱীখন গোটেইখন পানীয়ে পোত খাই থাকিব, ঠিক আছে? পৃথিৱীত যিমান বৰফ আছে ন, এণ্টাৰ্কটিকাৰ কথা শুনিছে চাগে তোমালোকে, হুমেৰু আৰু কুমেৰুত যিমান বৰফ আছে, সেই বৰফখিনি যদি কেনেবাকৈ গ'লে ন, সাগৰ পিছত উখান হৈ যাব, এতিয়া সাগৰৰ কিনাৰত কোনো থাকিব নোৱাৰিব, ইভেন আমি অসমত আছোঁ নহয়, অসমতো আমি কোনো থাকিব নোৱাৰিম, ঠিক আছে? দুৰ্ভিক্ষই দেখা দিব উত্তৰ প্ৰজন্ম, মানে ইয়াত আমাৰ নেক্সট জেনেৰেশ্যনৰ কথা কোৱা হৈছে। যদি বনাঞ্চল ধ্বংস হৈ যায় তেতিয়া গোলকীয় উষ্ণতা বৃদ্ধিয়ে পৰ্বতৰ ওপৰৰ বৰফবোৰ গলাই পেলাব, মহাপ্ৰলয় সদৃশ বানপানী হ'ব, সাগৰ পৃষ্ঠৰ উচ্চতা বাঢ়ি সমুদ্ৰৰ উপকূল অঞ্চলত থকা দেশবোৰ পানীৰ তলত নিশ্চিহ্ন হৈ পৰিব, উত্তৰ প্ৰজন্মই এইবোৰ দেশৰ অস্তিত্বই নাপাব, গছ বিৰিখ মানে গছ গছনি ধ্বংসৰ ফলত বন সম্পদ যেনে কাঠ, কয়লা, পশু পক্ষী আদিৰ বিলুপ্তি ঘটা দেখা পাব, পৃথিৱীৰ উত্তৰ প্ৰজন্মৰ অস্তিত্বই বিপন্ন হ'ব। তাৰমানে আমি যদি বনাঞ্চল ধ্বংস কৰি কৰি গৈ থাকোঁ তেনেহ'লে আমাৰ যিটো নেক্সট জেনেৰেশ্যন, এতিয়া আমি যিটো জেনেৰেশ্যনত আছোঁ, ঠিক আছে, আমি 20th century আছোঁ, যেতিয়া 30th century পাবগৈ তেতিয়া কি হ'ব? আমি যদি বনাঞ্চল ধ্বংস কৰি কৰি গৈ থাকোঁ তেনেহ'লে সিহঁতি জীয়াই থাকিবলৈ, আমাৰ দ্বিতীয় প্ৰজন্মই জীয়াই থাকিবলৈ এটা ভাল পৰিৱেশ নাপাব, ঠিক আছে? এই সকলোবিলাক কথা ইয়াতে সাঙুৰি লৈ পিনে কোৱা গৈছে, ঠিক আছে? নেক্সট কুৱেশ্যন, কি হ'ব পাৰে যদি আমি গছ কাটি গৈ থাকোঁ? এই লেচনটো তোমালোকে এনেই এৰি নিদিবা হা, পৰীক্ষাত নম্বৰখিনি পাবৰ কাৰণে যে আমি এই লেচনটো বুজিম সেইটো কথা নহয়, এইটো লেচন আমি জনাটো নিতন্তই প্ৰয়োজনীয়, আমি বুজি পাবৰ কাৰণেতো আমাৰ কিতাপখনত অন্তৰ্ভুক্ত কৰিছে ন চিলেবাছ চেবাই, ঠিক আছে? গতিকে এইবিলাক এনেই এৰি নিদিবা তোমালোকে, তোমালোকক নম্বৰকেইটা পাবৰ কাৰণে এইবিলাক লেচন তোমালোকক প্ৰভাইড কৰা হোৱা নাই, তোমালোকৰ কথাবিলাক তোমালোকে যাতে বুজি পোৱা সেইটো কাৰণেহে এই লেচনবিলাক তোমালোকক দিছে, এই কথাবিলাক বুজাবৰ কাৰণে তোমালোকক এনেকুৱা ধৰণৰ কনচেপ্টবিলাক পঢ়িবলৈ দিছে। কি হ'ব আমি যদি গছ কাটি গৈ থাকোঁ? আমি গছ কাটি গৈ থাকিলে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বাঢ়ি যাব আৰু অক্সিজেনৰ পৰিমাণ কমি যাব, গতিকে পানীকুলৰ লগতে মানুহৰ জীৱন বিপন্ন হ'ব, মানে মানুহৰ জীৱন লাহে লাহে কমি আহিব, বৰষুণৰ পৰিমাণ কমিব, প্ৰদূষণৰ মাত্ৰা বাঢ়িব, অত্যাধিক গৰম হ'ব, মাটিৰ উৰ্বৰতা কমি যাব, প্ৰাকৃতিক দুৰ্যোগ বানপানী আদিয়ে গৰাখহনীয়াৰ সৃষ্টি কৰিব, ঠিক আছে? এই পইণ্টকেইটা মই তোমালোকক অলৰেডি কৈ আহিছোঁ। নেক্সট, প্ৰাণীৰ আৱাসস্থলীৰ বিঘ্নিত হয়, কি হ'ব তেতিয়া যদি প্ৰাণী, আমাৰ যিবিলাক বন্যপ্ৰাণী আছে, তোমালোকে বন্যপ্ৰাণী বুলি কোৱাৰ লগে লগে বুজি পাইছা মানুহক বাদ দি যিমান আছে সিমান গোটেইখিনি আৰু, অ'কে, এতিয়া সিহঁতৰ আৱাসস্থলী যদি নাইকিয়া হৈ যায় তেতিয়া কি হ'ব? তেতিয়া প্ৰাণীৰ আৱাসস্থলীৰ প্ৰাণীৰ বাসস্থানৰ অভাৱ ঘটিব, সিহঁতি ক'ত থাকিব? সিহঁতৰ ঘৰ নাইকিয়া হ'ব সিহঁত থাকিবৰ কাৰণে, বহু প্ৰাণীৰ জীৱন বিপন্ন হ'ব, মানে সিহঁতৰ জীৱন নাইকিয়া হৈ যাব, কমি আহিব, এটা যদি ভাল সিহঁতি পৰিৱেশ নাপায়, ভগৱানে সিহঁতক থাকিবৰ কাৰণে যিটো পৰিৱেশ বনাই দিছে আমাৰ ইকোচিষ্টেমত, সেই পৰিৱেশটো যদি নাইকিয়া হৈ যায় সিহঁতিতো মৃত্যু হৈ যাব নহয় জানো, গতিকে প্ৰাণী বিলুপ্তি পাবলৈ আগবাঢ়ি যাব, মানে এইবিলাক লাহে লাহে নাইকিয়া হৈ যাব। মাটিৰ ওপৰৰ স্তৰ মুকলি হৈ থাকে, যদি মাটিৰ ওপৰৰ স্তৰটো মুকলি হৈ যায় তেতিয়া কি হ'ব? এতিয়া বাৰু গছ গছনি আছে কাৰণে মাটিৰ ওপৰৰ তৰপটো ঢাক খাই আছে, যদি সকলোবিলাক আমি কাটি দিওঁ তেতিয়া কি হ'ব? বনাঞ্চল ধ্বংস কৰিলে, বনাঞ্চল কাটিলেতো এনেও মাটিৰ উপৰিষ্ঠ ওলাই পৰে, তেতিয়া কি হ'ব? মাটিৰ ওপৰৰ স্তৰ মুকলি হৈ থাকিলে মাটিৰ খহনীয়া সৃষ্টি হ'ব, ক্ষয় যোৱাৰ ফলত মাটিৰ উৰ্বৰতা হ্ৰাস পাব, খেতি বাতি ভাল নহ'ব, শস্যৰ অভাৱত খাদ্যৰ নাটনি হৈ দুৰ্ভিক্ষই দেখা দিব। দেখিলানে কিমান ইজি হয়? অ'কে, চমুকৈ উত্তৰ দিয়াটো মন কৰা, জীৱ বৈচিত্ৰ্যক আমি কিয় সংৰক্ষণ কৰিব লাগে? কাৰণ জীৱ বৈচিত্ৰ্যক আমি সংৰক্ষণ নকৰিলে জীৱকুলৰ মাজত থকা সম্পৰ্ক বিঘ্নিত হ'ব, মানে সম্পৰ্কটো নাইকিয়া হৈ যাব, খাদ্য শৃংখল আৰু খাদ্য পিৰামিডৰ বিশৃংখল ঘটিব, ফলত তাৰ পৰিস্থিতিত
পৰিস্থিতিতন্ত্ৰত বিজুতি ঘটিব, ফলস্বৰূপে বহু জীৱৰ বিপন্ন আৰু বিলুপ্তি ঘটিব। সেয়ে জীৱ বৈচিত্ৰ্যক আমি সংৰক্ষণ কৰিব লাগে। তাৰমানে কি, আমি প্ৰত্যেকটো জীৱ ইটোৰ ওপৰত আনটোৰ নিৰ্ভৰ কৰোঁ। সাপ এটাই ভেকুলীজনীৰ ওপৰত নিৰ্ভৰ কৰে, সাপটোৱে ভেকুলীজনী খাইহে জীয়াই আছে, ভেকুলীজনীয়ে পোক পৰুৱাবিলাক খাইহে জীয়াই আছে, সেই পোক পৰুৱাবিলাকে শস্যবিলাক খাইহে জীয়াই আছে, সেই শস্যবিলাকক মানুহে খাইহে জীয়াই আছে, ঠিক আছে, আৰু সেই শস্যবিলাকক মানুহেও খাইছে, লগতে হৰিণা, তাৰপিছত যিবিলাক তৃণভোজী প্ৰাণী আছে সিহঁতি খাইছে, আকৌ সিহঁতক আকৌ যিবিলাক মাংসভোজী প্ৰাণী আছে সিহঁতি খাইছে, নহয় জানো? গতিকে এই যিটো পৰিস্থিতিতন্ত্ৰ, এই পৰিস্থিতিতন্ত্ৰটো বৰ্তি যদি নাথাকে তেনেহ'লে আমি মানুহ থাকিব নোৱাৰিম, ঠিক আছে। এই পৃথিৱীত যদি যিমান জীৱ আছে সকলোবিলাক যদি মাৰি আমি মানুহে অকলে থাকোঁ বুলি ভাবোঁ ন, তেনেহ'লে আমি নোৱাৰোঁ। কিয় নোৱাৰোঁ? আমি প্ৰত্যেকটো জীৱ ইটোৱে আনটোৰ ওপৰত নিৰ্ভৰ কৰিহে আমি পৃথিৱীত বৰ্তমান আমি জীয়াই আছোঁ। অ'কে, ধৰিব পাৰিছা? যদি ধৰিব পাৰিছা ভিডিঅ'টো এটা লাইক কৰি দিবলৈ নাপাহৰিবা। সংৰক্ষিত বনাঞ্চল বন্যপ্ৰাণীৰ বাবে সম্পূৰ্ণভাৱে সুৰক্ষিত নহয়। কিয়? উত্তৰ, সংৰক্ষিত বনাঞ্চল বন্যপ্ৰাণীৰ বাবে সম্পূৰ্ণভাৱে সুৰক্ষিত নহয় কাৰণ তাত থকা চোৰাং চিকাৰীয়ে আৰু তাৰ ওচৰে পাজৰে থকা বাসিন্দাবোৰে বন্যপ্ৰাণী হত্যাৰ সুবিধা ল'ব পাৰে। আৰু এইবিলাক কথা আমি নিউজত সদায় পাই থাকোঁ। অ'কে, কিছুমান জনজাতি বনাঞ্চলৰ ওপৰত নিৰ্ভৰশীল। কেনেকৈ? তোমালোকে যদি কাৰ্বি আংলং যোৱা, অৰুণাচল প্ৰদেশ যোৱা, তেনেহ'লে দেখিবা এইবিলাক কথা। কিছুমান জনজাতি বনাঞ্চলৰ ওপৰত নিৰ্ভৰশীল কাৰণ তেওঁলোকে বনাঞ্চলত থাকে, পূৰ্বপুৰুষৰ পৰা বনাঞ্চলত থাকি বনাঞ্চলৰ পৰা তেওঁলোকে তেওঁলোকৰ জীৱিকাৰ বাবে প্ৰয়োজনীয় দ্ৰব্যবোৰ সংগ্ৰহ কৰে, যেনে খেৰ, খৰি, ঘৰ দুৱাৰৰ বাবে কাঠ আদি বনাঞ্চলৰ পৰা বিনা খৰচে আনি জীৱন নিৰ্বাহ কৰে, ঠিক আছে। মানে কিছুমান জনগোষ্ঠী এনেকুৱা আছে যি নেকি কমপ্লিটলি আমাৰ এই বিজ্ঞান জগতৰ পৰা বহুত দূৰত, আমাৰ লগত একো ৰিলেশ্যনে নাই, বুজি পাইছা? সিহঁতি তোমালোকে দেখিছা চাগে আদিবাসী বুলি যে কয়, যে হাবিতে থাকে, ঠিক আছে, 24/7, আৰু তাতে সিহঁতি খাই মেলে খেতি বাতি কৰে, তাতে থাকে, ওলাই নাহে। গতিকে কিছুমান জনগোষ্ঠী কমপ্লিটলি বনাঞ্চলৰ ওপৰতে নিৰ্ভৰ কৰে। বনাঞ্চল ধ্বংসৰ কাৰণ আৰু পৰিণতি কি? বনাঞ্চল ধ্বংস কিয় হৈছে? মানুহৰ জনসংখ্যাৰ বিস্ফোৰণ, কাৰণে মানুহৰ জনসংখ্যা বাঢ়ি যোৱাৰ কাৰণে বনাঞ্চল ধ্বংস কৰিছে, কাৰণ কেলে মানুহ থাকিবৰ কাৰণে ঠাই লাগিছে, মানুহক অত্যাধিক পৰিমাণৰ সম্পদৰ প্ৰয়োজন হৈছে, আৰু সেইটো কাৰণে থাকিবৰ কাৰণে ঘৰ যিহেতু প্ৰয়োজন হৈছে, গছ গছনি কাটি ঘৰ নিৰ্মাণ কৰিছে, সম্পদৰ প্ৰয়োজন হৈছে, ঠিক আছে, সম্পদৰ প্ৰয়োজন হোৱাৰ কাৰণে গছ গছনি কাটিছে, বুজি পাইছা? নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ প্ৰয়োজন পূৰণ, তাৰমানে আমাৰ যিবিলাক মৌলিক প্ৰয়োজনীয় বস্তু সেইবিলাক পূৰণ কৰিবৰ কাৰণে, আমাৰ যিবিলাক প্ৰয়োজন, মৌলিক প্ৰয়োজন, সেইবিলাক পূৰণ কৰিবৰ কাৰণে আমি সম্পদ ব্যৱহাৰ কৰি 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 গৈ আছোঁ, আৰু সেইটো কাৰণে লাহে লাহে নাইকিয়া হৈ গৈছে কথা আমাৰ সম্পদবিলাক, বুজি পাইছা? খেতিপথাৰৰ প্ৰয়োজন বেছি শস্যৰ উৎপাদন, ইয়াৰ পৰিণতি বানপানী, খৰাং, উষ্ণতা বৃদ্ধি, অক্সিজেনৰ অভাৱ আদিৰ দ্বাৰা প্ৰদূষণ ঘটিব। ৰেড কটা বুক কি? এইটো ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। হোৱাট ইজ ৰেড, চৰি, ৰেড ডেটা বুক, ৰেড কটা বুক নহয়, ৰেড ডেটা বুক, ঠিক আছে। হোৱাট ইজ ৰেড ডেটা বুক, মানে ৰেড ডেটা বুক কি? ৰেড ডেটা বুক হ'ল এখন কিতাপ য'ত সকলো বিপন্ন আৰু বিলুপ্তি ঘটা প্ৰাণী আৰু উদ্ভিদৰ নাম লিপিবদ্ধ কৰা হয়। যিবিলাক প্ৰাণী, যিবিলাক উদ্ভিদ লাহে লাহে নাইকিয়া হৈ গৈছে বিলুপ্ত অৱস্থাত, সেইবিলাকৰ মানে যিবিলাক নেকি বিলুপ্তি হৈ গৈছে আৰু যিখিনি যি নেকি বিলুপ্ত অৱস্থাত, সেইবিলাকৰ বিষয়ে তাত লিপিবদ্ধ কৰা হয়, মানে লিখা হয়। পৰিভ্ৰমণ বুলিলে কি বুজা? পৰিভ্ৰমণ মানে এঠাই প্ৰাণী আন এঠাইলৈ বছৰৰ কোনো সময়ত বিশেষ উদ্দেশ্য সাধনৰ বাবে গমন কৰা, ঠিক আছে। কাৰখানাৰ নিত্য বৰ্ধিত চাহিদা পূৰাবলৈ আৰু আৱাসিক অঞ্চল বৃদ্ধিৰ বাবে অবিৰতভাৱে গছ কটা হৈছে, ইয়াৰ বাবে গছ কটাটো উচিত নে আলোচনা কৰা আৰু এটি চমুটোকা প্ৰস্তুত কৰা। এইখিনি কথা তোমালোকে নিজে ইয়াত লিখিবা, মই তোমালোকক এক্সপ্লেইন কৰি নিদিওঁ, ইয়াতে দিয়া আছে এইবিলাক কথা, ঠিক আছে। আৰু এইটো উচিত হ'ব নোৱাৰে, কি কাৰণে নোৱাৰে মই তোমালোকক ইমানখিনি কথা এক্সপ্লেইন কৰিলোঁ, 20 মিনিটছ হৈ গ'ল, আই থিংক তোমালোকে বুজি পাইছা যে মেইন ফাণ্ডামেণ্টেলটো কি, মেইন যিটো পইণ্ট, মেইন পইণ্টটো কি এই লেচনটো, ঠিক আছে। বাকী তলত দিয়াখিনি সব তোমালোকৰ এক্সেচৰিজ হয়, তোমালোকে নিজে কৰিবা এইবিলাক, ঠিক আছে। বনাঞ্চল ধ্বংসই কেনেদৰে বৰষুণৰ পৰিমাণ হ্ৰাস কৰে বুজাই লিখা, এইটো তোমালোকক অকণমান এক্সপ্লেইন কৰি দিছোঁ কাৰণ এই প্ৰশ্নটো পৰীক্ষাত হোৱাৰ সম্ভাৱনা আছে। বনাঞ্চল ধ্বংসই কেনেদৰে বৰষুণৰ পৰিমাণ হ্ৰাস কৰে, কেনেদৰে কৰে বাৰু? যে বনাঞ্চল ধ্বংস হ'লে সেই অঞ্চলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বাঢ়ি গৈ তাৰ উষ্ণতা বাঢ়ি যায়, ভূ জল গছৰ শিপাৰ দ্বাৰা নি তাক বাষ্পমোচন প্ৰক্ৰিয়াৰে বায়ুমণ্ডলত এৰি দিয়ে, আৰু এই বাষ্প বা জলীয়ভাৱে সেই অঞ্চলৰ মেঘ সৃষ্টি কৰে আৰু মেঘৰ পৰা বৰষুণৰ সৃষ্টি
হয় নতুবা বৰষুণ পৰে। কিন্তু যেতিয়া নেকি বনাঞ্চল ধ্বংস কৰি দিয়া হয় তেতিয়া এই বাষ্পমোচন প্ৰক্ৰিয়া বন্ধ হয় আৰু মেঘৰ সৃষ্টি নহয়। ফলত কি বাৰু, ফলত বৰষুণৰ পৰিমাণ কমি যায়। অ'কে, বুজি পাইছা? ইমানখিনি আছিলে তোমালোকৰ প্ৰশ্নৰ উত্তৰ। আই থিংক তোমালোকে ভালদৰে বুজি পালা। যদি বুজি পালা ভিডিঅ'টো এটি লাইক কৰিবলৈ নাপাহৰিবা, আৰু মোৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা চেনেলটো ছাবস্ক্রাইব কৰিবা, আৰু তোমালোকৰ স্কুলৰ যিবিলাক হোৱাটছএপ গ্ৰুপ আছে গ্ৰুপবিলাকত ভিডিঅ'সমূহ শ্বেয়াৰ কৰিবা, যাতে তোমালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ ফ্ৰেণ্ডসকলো অলপ হ'লেও এই ভিডিঅ'বিলাকৰ পৰা উপকৃত হয়। আৰু মই তোমালোকৰ গোটেইকেইটা লেচনৰ ভিডিঅ' বনাই আহিছোঁ, যদি তোমালোকে ইউটিউবত চাবলৈ মন কৰা তেনেহ'লে পলাখ চাংমাই ক্লাছ 8 ছায়েন্স বুলি চাৰ্চ কৰি চাব পাৰা। অ'কে, চ' থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'।